প্ৰদৰ্শক কিন্তু এতিয়া আমি পুনে পুনে কিছু সময়ৰ কাৰণে নলবাৰীলৈ যাব বিচাৰিম নলবাৰীত আমাৰ হৈতে সংযুক্ত হৈ আছে আমাৰ সাংবাদিক হিৰক জ্যোতি মালাকাৰ হিৰকৰ হৈতে আছে কেইজনমান স্থান লাভ কৰা ছাত্ৰ ছাত্ৰী হিৰক আপোনাৰ ওচৰলৈ গৈছোঁ আমাক জনাওক তেওঁলোকৰ মনৰ কথা হয় বাৰু আজি যি ঘোষণা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল আৰু ফলাফলত দেখিবলৈ পোৱা গ'ল যে নলবাৰী জিলাৰ চাৰিগৰাকীকৈ কৃতিয়ে স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই প্ৰথমে ক'ব বিচাৰিম যে দ্বিতীয় স্থান লাভ কৰিছে ভূয়সী মেধি আৰু মোৰ সৈতে ভূয়সী মেধি আছে আৰু এয়া হৈছে চিনাকি কৰি দিছোঁ ভূয়সী মেধি তেওঁ দ্বিতীয় স্থান লাভ কৰিছে আৰু মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম পোৱাৰ পৰা আমি বহুত কথাই পাতিলোঁ এতিয়া পুনৰ সুধিব বিচাৰিম যে তোমাৰ ভৱিষ্যত পৰিকল্পনা কি আৰু কি হ'ব বিচৰা মই ভৱিষ্যতে ডক্টৰ হ'ব বিচাৰোঁ আৰু মই এতিয়া নৃত্য কোচিং কৰি আছোঁ মই চাই বিকাশত এডমিশ্যন লৈছোঁ অলৰেডি আৰু তাতে মই প্ৰিপাৰেশ্যন কৰিম এণ্ড মই নীটৰ বাবে মই এণ্ট্ৰেঞ্চ দিম বহুতে যিহেতু স্থান লাভ কৰে স্থান লাভ কৰাৰ পিছত পাহৰি যোৱা হয় বা দেখিবলৈ পোৱা যায় যে তেওঁলোকক পাহৰি যোৱা হয় কিন্তু তুমি যিহেতু এবাৰ স্থান লাভ কৰিছা ভৱিষ্যতে যে তোমাক যেনে পাহৰি যাব নোৱাৰে তাৰ বাবে কেনেধৰণৰ তুমি কেনেধৰণৰ কাম কৰিবা বা কি কৰি যাবা হাই ছেকেণ্ডেৰী কেনেকুৱা ধৰণৰ আগবাঢ়ি যাম বুলি মই হাই ছেকেণ্ডাৰীটোতো মই ভালদৰে উত্তীৰ্ণ হ'বলৈ চেষ্টা চলাম এতিয়া যেনেকুৱাকৈ মানে পাইছোঁ ঠিক তেনেকুৱাকৈ মানে পাবলৈ মই কষ্ট কৰিম যথেষ্টখিনি কষ্ট কৰিম আৰু পিছলৈও মই চিকিৎসক হৈ মই মানৱ সেৱা কৰিব বিচাৰিম ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দশম স্থান লাভ কৰা যিহেতু শংকৰদেৱ শিশু নিকেতনৰ দিব্যজ্যোতি লহকৰ আছে তেওঁৰ সৈতে কথা পাতিম ভৱিষ্যত পৰিকল্পনা কি আৰু যিহেতু সকলোৱে ডক্টৰ বা অভিযন্তা হ'ব বিচাৰে তোমাৰ পৰিকল্পনা কি আছে কি হ'ব বিচাৰে মই এজন অভিযন্তা হ'ব বিচাৰোঁ মই নলবাৰী কলেজৰ পৰা বিজ্ঞান শাখাত হেৰি কৰি মই জে ডাবল ই দিব বিচাৰোঁ তাৰপিছত আই আই টি মোৰ লক্ষ্য কেনেদৰে পঢ়া শুনা কৰিছিলা আৰু দৈনিক কেনেদৰে পঢ়া শুনা কৰিছিলা আৰু ইয়াৰ সফলতা আঁৰৰ বা কৃতিত্ব কাক দিব বিচাৰে মই দৈনিকভাৱে সদায় সকলোবোৰ বিষয় পঢ়ি গৈছিলোঁ সকলোবোৰ টপিক বুজি গৈছিলোঁ আৰু নিয়মিতভাৱে পঢ়িছিলোঁ মোৰ এই সফলতাৰ আঁৰত ক'বলৈ গ'লে মোৰ মা দেউতা মোৰ দাদা মোৰ শিক্ষক শিক্ষয়িত্ৰীসকল সকলোকে মই সফলতাৰ কৃতিত্ব দিব বিচাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল দশম স্থান লাভ কৰা আৰু দশম স্থান লাভ কৰা আন এগৰাকী যিহেতু ছাত্ৰী আছে মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু স্থান যিসকল লাভ কৰে মই প্ৰশ্নটো তোমাকো সুধিব বিচাৰিম স্থান লাভ কৰে যিসকলে সেইসকলে পিছত পাহৰি যোৱা হয় বা তেওঁলোকে দেখিব পোৱা যায় যে ক্লাছ টুৱেলভৰ স্থান নকৰে বা তেওঁলোকক বহুতে পাহৰি যায় তোমাক পাহৰি নাযাবলৈ গোটেই অসমখনে পাহৰি নাযাবলৈ তুমি কেনেধৰণৰ পদক্ষেপ ল'বা বা অনাগত দিনত তোমাৰ পৰিকল্পনা কি প্ৰথম কথা হ'ল যে স্থানটো এটা জাষ্ট নেমহে এইটো কথা নহয় যে মানুহে পাহৰি যাব পাৰে সেইটো নিজৰ এটা মনৰ ইচ্ছা ধাৰ্য এনেকুৱা নহয় যে স্থান কৰাবিলাকে জানিব লাগে বহুত এনেকুৱা ছাত্ৰ ছাত্ৰী আছে যে আমাতকৈ বহুত ভালটো হয়তো জানে কিবা কাৰণত তেওঁলোকে স্থান লাভ নকৰে মোৰ ক্ষেত্ৰত কি স্থান পাওঁ নাপাওঁ সেইটো বেলেগ কথা প্ৰথমতে নলেজ লাগিব নলেজ ইজ দা পাৱাৰ ফৰ মি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু সময় স্থান লাভ কৰা মৌচনা বৰ্মনৰ ওচৰত যাব বিচাৰিম প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভৱিষ্যৎ পৰিকল্পনা কি আৰু ক'ত নামভৰ্তি কৰিম বুলি ভাবিছোঁ মই কটন কলেজত ল'ম বুলি ভাবিছোঁ আৰু পিছলৈকে মেডিকেলৰ বাবে চাম আৰু মেডিকেল এণ্ট্ৰেঞ্চ কেনেদৰে প্ৰস্তুতি কেনেদৰে চলাইছিলা তুমি আৰু জুনিয়ৰ যিসকল আছে তেওঁলোকক কি আহ্বান জনাবা বা কি ক'বা কষ্ট কৰিব লাগিব আৰু পঢ়া সময়খিনি কনচেনট্ৰেট কৰিলে হ'ল ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল নলবাৰীত যিহেতু স্থান লাভ কৰা যিসকল ছাত্ৰ ছাত্ৰী সেই চাৰিগৰাকী ছাত্ৰ ছাত্ৰী আছিলে ধন্যবাদ হিৰক ধন্যবাদ ধন্যবাদ চাৰিগৰাকী ছাত্ৰ ছাত্ৰীৰ মনৰ কথা ক'লোঁ আৰু ইতিমধ্যে আপুনি এটা প্ৰশ্ন উত্থাপন কৰিছিলে যিসকলে স্থান লাভ কৰে সেইসকল ক'ত আছে কি কথা আমি নাজানো মই ষ্টুডিঅ'লৈ আহিব বিচাৰিম কিন্তু ষ্টুডিঅ'লৈ যোৱাৰ পূৰ্বে মই যিসকল আমাৰ সৈতে স্থান পূৰ্বতে স্থান লাভ কৰিছিল আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম পোনে পোনে মই যাব বিচাৰিছোঁ কোকৰাঝাৰৰ উপায়ুক্ত বৰ্ণালী ডেকাৰ ওচৰলৈ বৰ্ণালী ডেকা আপুনি এই ব্যস্ত সময় আমাক দিয়াৰ কাৰণে আপোনাক মই আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া প্ৰথম কথা হ'ল আপুনি আপোনাৰ সেই যি স্মৃতি 1994 চনত আপুনি দশম স্থান পাইছিলে তেতিয়া 20টা স্থান আছিলে 20টা স্থানত পাই 80-85-70 স্থান লাভ কৰে তাতে আপুনি দশম স্থান দখল কৰিছিলে এতিয়া কথাটো হয় সেই যি স্থান আপুনি লাভ কৰিছিলে সেই স্থানে আপোনাৰ যি পিছৰ শৈক্ষিক জীৱন সেই শৈক্ষিক জীৱনক কেনেকৈ প্ৰভাৱ পেলাইছিলে এক বাৰ্ডেন হৈ পৰিছিল নেকি যি এক্সপেক্টেশ্যন সমাজে আপোনাৰ পৰা বিচাৰিছিলে সেই এক্সপেক্টেশ্যন ফুলফিল কৰিবৰ কাৰণে আপুনি এক্সট্ৰা এক এফৰ্ট দিব লাগিছিল বা কেনেকুৱা কি ধৰণে আপুনি সেই স্থান পোৱা গোটেই কথাটোক কেনেধৰণে আপুনি পজিটিভলি ব্যৱহাৰ কৰিছিলে বৰ্ণালী ধন্যবাদ মোৰ সেই সময়ত 20টা ৰেংক আছিলে আৰু 20টা ৰেংকত খুব বেছি 20-22 জনে মানে ছাকচেছফুল হৈছিলে বহুত বেছি ৰেংক হোল্ডাৰ্ছ নাছিলে আৰু এক্সপেক্টেশ্যনটো মোৰ ক্ষেত্ৰত যিহেতু আগৰ পৰা পঢ়া শুনাত ভাল আছিলোঁ মেট্ৰিকৰ আগত
তেতিয়াই কৈছিলে যে একৰ পৰা দহটোৱে ৰিজাল্ট ৰিজাল্টে নেদেখা বা তেনেকে মানে মানুহে মোৰ ফেমিলি হেৰিয়ে কৈছিলে চ' সেই এক্সপেক্টেশ্যন লাকিলি মই টেন্থ হলো কৰিছে ৰিগাৰ্ডিং মানে এটা এক্সপেক্টেশ্যনৰ কথা থাকে মোৰ পাৰ্চনেল যিটো অভিজ্ঞতা মই শ্বেয়াৰ কৰিব পাৰোঁ যে মেট্ৰিকত ষ্টেপ কৰাৰ পিছত মানে মোৰ নিজৰ এটা ইগ'টো বহুত বাঢ়ি গৈছে মই ভাবিছিলো যে অ'কে আই এম চ' ব্ৰিলিয়েণ্ট এণ্ড অল তাৰপিছত সেই সময়ত মই দিল্লীলৈ পঢ়িবলৈ গ'লো তাতে গৈ যেতিয়া মই ষ্টেণ্ডাৰ্ড অফ কম্পিটিশ্যন দেখিলো তেতিয়া মই বুজিলো যে মানে আই এম এ স্মল ফিছ ইন এ বিগ পণ্ড আৰু যিখিনি এক্সপেক্টেশ্যনৰ কথা দুই ধৰণে আমি চাব পাৰোঁ এটা এক্সপেক্টেশ্যনৰ লগতে পাব্লিক হাই পাব্লিকৰ নজৰটো বহুত বেছি থাকে আৰু কেতিয়াবা কেতিয়া কেতিয়াবা পাৰফৰ্মেন্স এনজাইটি হয় যে মেট্ৰিকত ষ্টাৰ্ট কৰিলো এতিয়া চবে চাই থাকিব যে তাই হায়াৰ ছেকেণ্ডেৰীত কি কৰিলে ল'ৰাটোৱে টুৱেলভত কি ৰিজাল্ট কৰিলে ইঞ্জিনিয়াৰিঙত পালে নে নাই ডক্টৰ পাৰিলে নে নাই তো এই প্ৰেছাৰটো ডেফিনেটলি থাকে যিসকলে ষ্টাৰ্ট কৰে সেই প্ৰেছাৰটো তেওঁলোকে পাব কিন্তু সেইটো আমি পজিটিভলি ল'ব লাগিব কাৰণ আৰু একো উপায় নাই যেতিয়া ষ্টাৰ্ট কৰিব যেতিয়া এটা পাব্লিক আইড আহি যাব যিজন মেট্ৰিকৰ টপাৰ হয় আমাৰ বেটছৰে যিজন টপাৰ আছিল দুজন আছিলে সেই সময়ত অম্লানজ্যোতি গোস্বামী আৰু অনুপম দত্ত নামকেইটা এতিয়াও মোৰ মনত আছে তো যিগৰাকী টপাৰ হয় যিগৰাকী টপ 10-20 থাকে ডেফিনেটলি এক্সপেক্টেশ্যন থাকিব আৰু তাৰ পৰা প্ৰেছাৰ এটা নিশ্চিতভাৱে হয় কাৰণ পাব্লিক আই তাতে থাকি যায় কিন্তু ৱাট আমি যিটো কৰিব লাগে যে সেইটো প্ৰেছাৰক আমি পজিটিভলি কেনেকৈ ল'ব পাৰি সেই বস্তুটো আমি চাব লাগে আগবঢ়াই কেনেকৈ লৈ যাব পাৰি বৰ সুন্দৰ কথা কৈছে বৰ্ণালী ডেকা মই ষ্টুডিঅ'লৈ আহিব বিচাৰিম আমাৰ সৈতে সংযুক্ত হৈ আছে ষ্টুডিঅ'ত বিশিষ্ট শিক্ষাবিদ দয়ানন্দ পাঠক আৰু ভায়লিনা ঠাকুৰীয়া মই প্ৰথমতে পাঠক ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম এই যি ষ্টেণ্ড প্ৰতি বছৰে আজি কিমান আজি 50-60 বছৰৰ পৰা প্ৰতি বছৰে এই ধৰণে স্থান পাই আছে আৰু বহু লোকৰ এইটো প্ৰশ্ন স্থান পোৱাসকল ক'ত গৈছে কি কথা আপোনাৰ সন্মুখতে তিনিজন আছে দেবাংগ IIT গুৱাহাটীৰ প্ৰফেচাৰ প্ৰথম স্থান কৰিছিল বৰ্ণালী ডেকা উপায়ুক্ত কোকৰাঝাৰৰ আৰু অনুপম শইকীয়া অসমৰ একমাত্ৰ ৰেংলাৰ এতিয়া তেওঁলোকৰ সৈতে কথা পাতিম কিন্তু আপোনাৰ পৰা সুধিব বিচাৰিছোঁ এই গোটেই যে ৰেংক দিয়াৰ প্ৰক্ৰিয়াটো সেই ৰেংক দিয়াৰ প্ৰক্ৰিয়াটো ক'ৰবাত নহয় ক'ৰবাত একাডেমিক কাষ্ট বায়াছ নেকি বা একাডেমিক কাষ্ট ছিষ্টেম এটা নেকি শৈক্ষিক এক জাতিবাদ নেকি না মোক যদি পাৰ্চনেলি কথাটো সোধা হয় বা মোৰ পাৰ্চনেল অপশ্যনটো যদি লোৱা হয় তেতিয়া মই ক'ম যে আচলতে এই যিটো ৰেংকিং ছিষ্টেমটো এইটো আমাৰ কাৰণে বৰ খুব এটা সুখকৰ কথা নহয় কাৰণ মই এটা কথা বিশ্বাস কৰোঁ যে এই ৰেংকৰ আপুনি যদি তাত চাই যে কোনোবাই হয়তো এটা প্ৰশ্নত আপোনাৰ 10 পালে আৰু মই হয়তো 9.5 পালোঁ তাৰমানে খুব ডিফাৰেঞ্চটো এটা খুব এটা থিন ডিফাৰেঞ্চ গতিকে সেই থিন ডিফাৰেঞ্চৰ কাৰণে প্ৰতিযোগিতা থাকিব কিন্তু হৈছে কি সেই প্ৰতিযোগিতা যে কেৱল আমি 10 কাৰণে দিলোঁ কিন্তু এইটো এটা আপুনি চাব বিচাৰিলে অৱশেষত এনেকুৱা হৈছে যে যিকেইজনে হয়তো আপোনাৰ খুব আজি ৰেংক পালে তেওঁলোকে পিছৰ যিটো পৰীক্ষা তাত হয়তো ৰেংকেই নাপালে তেওঁ এইটো এটা হয় গতিকে কিন্তু যিজনক আমি হয়তো খুব নেগলেক্ট কৰিলোঁ খুব নেগলেক্ট কৰিলোঁ হয়তো কোনোমতে পাছ কৰিলোঁ তেওঁ হৈছে হি হেজ ডান ৱেল ইন হিজ কেৰিয়াৰ এই কথাবিলাক কিন্তু আমি জীৱনত দেখিলোঁতো দেখাৰ ফলত এইটো হৈছে কি যে ৰেংকৰ ওপৰত যে আমি খুব এটা জোৰ দিম এই কথাটো কিন্তু মই ভাবোঁ এইটো ঠিক নহয় আৰু CBSE কিন্তু সেই কথাটো মানি লৈছে আপোনাৰ CBSE কিন্তু কৈছে যে ন আমি সেই ৰেংকৰ কথাটো আমি বৰ মানি নলওঁ কাৰণ কি আমি এটা এটা কেটেগৰি কৰি ল'ম যে আমাৰ 60-70 এইটো কেটেগৰি আৰু এইটো ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত গ্ৰেডিং আজি ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকতো এই ধৰণৰ ষ্টেণ্ড কৰাৰ কথাটো নাই তাতে আপোনাৰ হৈছে কি যে 50-60 হ'লে এইটো কি ৰেংক দিব আৰু 60-70 হ'লে কি ৰেংক দিব সেই কথাটো কিন্তু তাত কিন্তু এটা আছে আৰু 70ৰ ওপৰত হ'লে তাক কি বুলি ক'ব ডিষ্টিংচন বুলি ক'ব সেইটো 70ৰ ওপৰত ডিষ্টিংচন হ'ব 70-100 হ'লে যিটো নম্বৰে পাওক দে উইল বি কনচিডাৰ্ড এজ ডিষ্টিংগুইছড